উপকাৰ এটা অদ্ভুত কাম আপুনি কাৰোবাক উপকাৰ কৰিলে সময়ত পাহৰি যায় কিন্তু যদি উপকাৰ নকৰে তেতিয়া আকৌ মনত ৰাখি থয় নিজৰ স্বাৰ্থৰ বাবে ছোৱালী এজনী চতুৰ হ'ব লাগে চৌপাশৰ পৰা বাচি থাকিবলৈ হ'লে ভিতৰত অলপ গম্ভীৰতা ৰাখিব লাগে অহংকাৰ ৰাখিব নালাগে এজনী চতুৰ ছোৱালী কেতিয়াও আনজনৰ প্ৰশংসাত গলি নাযায় যদি কোনোবাই তাইৰ লগত বিশ্বাসঘাতকতা কৰে তাই হঠাতে তাক ধৰা পেলাব পাৰে তাইক কোনোবাই বেয়া চকুৰে চালে এই চাৱনি বুজি পায় কেতিয়াবা যদি মোবাইলৰ পেটাৰ্ণ সলনি কৰে তেতিয়া দেখা পাব প্ৰথম কেইদিনমান খুলিলে নজনাকৈয়ে আগৰ পেটাৰ্ণটো মাৰে আৰু মোবাইলটোৱে আপোনাক দেখুৱায় যে ভুল পেটাৰ্ণ আকৌ চেষ্টা কৰা আমাৰ জীৱনবোৰো আচলতে তেনেকুৱাই জীৱনত কিবা এটা যদি আপুনি পৰিৱৰ্তন আনিব বিচাৰে আপুনি কাৰোবাৰ অবিহনে জীয়াই থাকিবলৈ শিকিব প্ৰথমবাৰৰ বাবে অলপ উজুতি খাব কিন্তু জীৱনে তেতিয়া আমাক দেখুৱাব চেষ্টা কৰা আকৌ এবাৰ যাৰ অৰ্থ হৈছে সেইজনৰ অবিহনে জীয়াই থকাটো কিছু কঠিন কিন্তু অসম্ভৱ নহয় মাত্ৰ সহ্য কৰক আৰু আগুৱাই যাওক পৃথিৱীৰ বেছিভাগ লোকেই এজনী দুৰ্বল হৃদয়ৰ ছোৱালী বিচাৰি থাকে পুতুলাৰ দৰে এজনী ছোৱালী বিচাৰে যাতে নিজৰ মতে ব্যৱহাৰ কৰিব পাৰে কিন্তু এগৰাকী সবল মনৰ মহিলাক ভাল পোৱা কোনো সাধাৰণ পুৰুষৰ বাবে সহজ নহয় কাৰণ শক্তিশালী মহিলা এখন ৰাজ্যৰ ৰাজকুমাৰী নহয় তাই নিজেই স্বঘোষিত ৰাজ্যৰ ৰাণী হৈ থাকে নিজৰ প্ৰয়োজন অনুসৰি তাই নিজৰ ৰাজ্য নিজেই গঢ়ি তোলে নিজৰ জীৱন যুদ্ধত যুঁজ দি তাই নিজেই জীয়াই থাকে তাইৰ জীৱনত ৰাজ্য চলাবলৈ তাইক আন মানুহৰ প্ৰয়োজন নাই দুই চাৰিটা মিঠা কথাৰে মন ভুলাব পৰা হাজাৰজন মানুহ আছে কিন্তু চিৰদিনৰ বাবে দায়িত্ব পালন কৰা মানুহ বেছি নাই সেইকাৰণে পাঁচ বছৰ ভাল পাব পাৰি কিন্তু সেই মানুহজনৰ লগত হয়তো পাঁচ মাহ একেলগে থকাটো কঠিন হৈ পৰে এটা পৰিয়ালত ভাল পোৱাৰ প্ৰয়োজনতকৈও বেছি দায়িত্ববোধৰ প্ৰয়োজন অলপ মৰমেৰে এজন দায়িত্বশীল ব্যক্তিয়ে সংগীজনৰ লগত সুখেৰে জীৱনটো পাৰ কৰিব পাৰে কিন্তু গভীৰ প্ৰেম থকাৰ পাছতো যদি দায়িত্ববোধ নাথাকে সেই সংসাৰ বেছিদিন নিতিকে যদি আপুনি চিৰদিনৰ বাবে দায়িত্বৰে কোনো এটা সম্পৰ্ক ধৰি ৰাখিব নোৱাৰে তেতিয়াহ'লে কেইদিনমানৰ সুখৰ বাবে কাৰো হাত ধৰি নাথাকিব মিছা সপোন মিছা আশা নেদেখুৱাব কিছুমান মানুহে গোটেই জীৱন ভুল মানুহৰ বাবে কষ্ট ভোগ কৰিব লগা হয় যদি আপুনি কাৰোবাক কথা দিয়ে সেই কথা ৰাখিবলৈ সম্পূৰ্ণ চেষ্টা কৰক আপোনাৰ আপোনজনক যত্ন লওক আৰু তেওঁৰ দায়িত্ব ল'বলৈ শিকক আৰু চিৰদিনৰ বাবে সুৰক্ষিত কৰি ৰাখক এয়াই হৈছে আমাৰ আটাইতকৈ সুন্দৰ মানসিকতা আৰু আটাইতকৈ সুন্দৰ ব্যক্তিত্বৰ পৰিচয় কেতিয়াবা ভাবিছেনে আপোনাৰ দুই এষাৰ মাত কাৰোবাৰ বাবে সুখৰ অনুভৱ হ'ব পাৰে বুলি আপোনাৰ শব্দবোৰে কাৰোবাৰ গোটেই দিনটো সজাব পাৰে বুলি আমি সকলো বস্তুৰ বিষয়ে বহুত সচেতন হৈ থাকোঁ কিন্তু আমি নিজৰ কথা বতৰাবোৰৰ বিষয়ে বেছি চিন্তা নকৰোঁ কিন্তু আমি ইচ্ছা কৰিলে কথাৰ দ্বাৰা এজন মানুহক পাব পাৰোঁ কথা বতৰাই মনত শান্তি দিব পাৰোঁ পৃথিৱীৰ সকলো আলিংগন শাৰীৰিক নহয় কেতিয়াবা ভাগৰুৱা এজন মানুহক নিজৰ উমাল শব্দৰে আঁকোৱালি ল'ব পাৰি মোক কোনোবাই স্বাৰ্থপৰ বুলি ক'লেও মই গুৰুত্ব নিদিওঁ মই মাথোঁ ময়েই কেতিয়াবা স্বাৰ্থপৰ কেতিয়াবা নিঃস্বাৰ্থ যিয়েই মোক যিদৰে ভাবি লয় সেইজনৰ বাবে মই তেনেকুৱাই যিজনে মোৰ বাবে এসাঁজ দিব ময়ো তেওঁৰ বাবে এসাঁজ দিম যিজনে মোৰ বিপদত এখোজ পিছলৈ যায় ময়ো সেইজনৰ বাবে উভতি নাচাওঁ এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ